বন্ধুত্ব আপুনি চাই আছে DY 365 ডিজিটেল জন বাহনৰ গোৰাকীৰ বাবে এই মুহূৰ্তত আহি পৰিছে বিশেষ খবৰ এবাৰ নতুন ৰূপত দেখা যাব বাহনৰ পঞ্জীয়ন নম্বৰ গুৱাহাটীত বাহনৰ নম্বৰ প্লেটত লিখা থাকিব AS01GA নম্বৰ প্লেটত লিখা থকা GA হুসাব গুৱাহাটী অসম এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ জনাই আছে জন বাহন গোৰাকীৰ বাবে এই মুহূৰ্তত আহি পৰিছে বিশেষ খবৰ আৰু নতুন ৰূপত এবাৰ দেখা যাব বাহনৰ পঞ্জীয়ন নম্বৰ গুৱাহাটীত বাহনৰ নম্বৰ প্লেটত লিখা থাকিব AS01GA নম্বৰ প্লেটত লিখা থকা GA হুসাব গুৱাহাটী অসম 1 আগষ্টৰ পৰা কামৰূপ মহানগৰ জিলাত কাৰ্যকৰী হ'ব এই সিদ্ধান্ত নতুন বাহন ক্ৰয় কৰা গৰাকীয়ে নম্বৰ প্লেটত লিখিব পাৰিব AS01GA আৰু 1 আগষ্টৰ পৰা নতুনকৈ কিনা বাহনৰ নম্বৰ প্লেটত লিখিব পাৰিব AS01GA এয়া 1 আগষ্টৰ পৰা কাৰ্যকৰী হ'ব কামৰূপ মহানগৰ জিলা পৰিবহণ বিভাগৰ বিশেষ সিদ্ধান্ত মেৰা ভাৰত মহান শ্লোগানেৰে স্বদেশ স্বজাতিৰ প্ৰতি দেশাত্মবোধ উদ্বুদ্ধ লক্ষ্য কামৰূপ মহানগৰ জিলা পৰিবহণ বিভাগে হাতত লৈছে বিশেষ পদক্ষেপ আৰু বিশেষ সেৱা মুকলি কৰিবলৈ প্ৰস্তুতি চলাইছে পৰিবহণ বিভাগে মুক্তিযুঁজাৰু পৰিয়াল সামৰিক অৰ্ধসামৰিক বাহিনী আৰক্ষীয়ে পাব অগ্ৰাধিকাৰ পৰিবহণ বিভাগৰ বিশেষ কৰ্তব্যৰত বিষয়া গৌতম দাসে জনাইছে এই কথা 1 আগষ্টৰ পৰা নতুনকৈ কিনা বাহনৰ নম্বৰ প্লেটত লিখিব পাৰিব AS01GA আৰু 1 আগষ্টৰ পৰা কামৰূপ মহানগৰ জিলাত এই নিয়ম কাৰ্যকৰী হ'ব নতুন বাহন ক্ৰয় কৰা গৰাকীয়ে নম্বৰ প্লেটত লিখিব পাৰিব 1 আগষ্টৰ পৰা নতুনকৈ কিনা বাহনৰ নম্বৰ প্লেটত লিখিব পাৰিব AS01GA কামৰূপ মহানগৰ জিলা পৰিবহণ বিভাগৰ এয়া বিশেষ সিদ্ধান্ত যান বাহন গৰাকীৰ বাবে এই মুহূৰ্তত আহি পৰিছে বিশেষ খবৰ নতুন ৰূপত দেখা যাব বাহনৰ পঞ্জীয়ন নম্বৰ গুৱাহাটীত বাহনৰ নম্বৰ প্লেটত এতিয়াৰ পৰা লিখা থাকিব AS01GA নম্বৰ প্লেটত লিখা GA হুসাব গুৱাহাটী অসম 1 আগষ্টৰ পৰা কামৰূপ মহানগৰ জিলাত কাৰ্যকৰী হ'ব এই সিদ্ধান্ত 1 আগষ্টৰ পৰা হ'ব বুলি জানিব পৰা গৈছে গতিকে যান বাহনৰ গৰাকীৰ বাবে এই মুহূৰ্তত এতিয়া বিশেষ খবৰ আহি পৰিছে যান বাহন গৰাকীৰ বাবে এই মুহূৰ্তত ডাঙৰ খবৰ আহি পৰিছে দেশৰ বিভিন্ন স্থানত বসবাস কৰা অসমীয়া লোকসকলে পঞ্জীয়ন নম্বৰত AS01GA লিখি বাহন চলাব পাৰিব আৰু ইয়াৰ বাবে যিখন ৰাজ্যত বাহন ক্ৰয় কৰে সেইখন ৰাজ্যৰ পৰা অস্থায়ী পঞ্জীয়ন নম্বৰ লৈ কামৰূপ মহানগৰ জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ত বাহনৰ পঞ্জীয়ন কৰিব লাগিব আৰু এই সেৱা সন্দৰ্ভত পৰিবহণ বিভাগে 2 এদিনতে জাননী কৰিব বুলি জানিব পৰা গৈছে গতিকে এতিয়াৰে পৰা দেশৰ বিভিন্ন স্থানত বসবাস কৰা অসমীয়া লোকসকলে পঞ্জীয়ন নম্বৰত AS01GA লিখি বাহন চলাব পাৰিব এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ যিসকল যান বাহন গৰাকী তেওঁলোকৰ বাবে এই বাতৰি হয় নতুন ৰূপত এতিয়াৰ পৰা বাহনৰ পঞ্জীয়ন নম্বৰ থাকিব গুৱাহাটীত বাহনৰ নম্বৰ প্লেটত লিখা থাকিব AS01GA নম্বৰ প্লেটত লিখা থাকিব GA আৰু ই হুসাব আচলতে গুৱাহাটী অসম 1 আগষ্টৰ পৰা কামৰূপ মহানগৰ জিলাত কাৰ্যকৰী হ'ব এই সিদ্ধান্ত নতুন বাহন ক্ৰয় কৰা গৰাকীয়ে নম্বৰ প্লেটত লিখিব পাৰিব AS01GA 1 আগষ্টৰ পৰা নতুনকৈ কিনা বাহনৰ নম্বৰ প্লেটত লিখিব পাৰিব কামৰূপ মহানগৰ জিলা পৰিবহণ বিভাগৰ এয়া আমি বিশেষ সিদ্ধান্ত দেখিবলৈ পাইছো মেৰা ভাৰত মহান শ্লোগানেৰে স্বদেশ স্বজাতিৰ প্ৰতি দেশাত্মবোধ উদ্বুদ্ধ কৰাৰ লক্ষ্য কামৰূপ মহানগৰ জিলা পৰিবহণ বিভাগে এই বিশেষ পদক্ষেপ এতিয়া হাতত লৈছে বিশেষ সেৱা মুকলি কৰিবলৈ প্ৰস্তুতি চলাইছে পৰিবহণ বিভাগে মুক্তিযুঁজাৰু পৰিয়াল সামৰিক অৰ্ধসামৰিক বাহিনী আৰক্ষীয়ে পাব অগ্ৰাধিকাৰ আৰু এই সন্দৰ্ভত পৰিবহণ বিভাগৰ বিশেষ কৰ্তব্যৰত বিষয়া গৌতম দাসে এই কথা জনাইছে 1 আগষ্টৰ পৰা নতুনকৈ কিনা বাহনৰ নম্বৰ প্লেটত লিখিব পাৰিব AS01GA আৰু তাৰ লগতে দেশৰ বিভিন্ন স্থানত বসবাস কৰা অসমীয়া লোকসকলে পঞ্জীয়ন নম্বৰত AS01GA লিখি বাহন চলাব পাৰিব আৰু ইয়াৰ বাবে যিখন ৰাজ্যত বাহন ক্ৰয় কৰে সেই ৰাজ্যৰ পৰা অস্থায়ী পঞ্জীয়ন নম্বৰ লৈ কামৰূপ মহানগৰ জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ত বাহনৰ পঞ্জীয়ন কৰিব লাগিব আৰু এই সেৱা সন্দৰ্ভত পৰিবহণ বিভাগে 2 এদিনতে জাননী জাৰি কৰিব বুলি জানিব পৰা গৈছে